হেল্ল' ফ্ৰেণ্ড, কাৰেণ্ট আছামলৈ স্বাগতম। আজি আপোনালোকলৈ আগবঢ়াইছোঁ মই জালুক গছ। এই সময়ত মই জালুক গছ এইকাৰণে আপোনালোকক দেখুৱাবলৈ লৈছোঁ যে বৰ্তমান জালুক ৰোপণ কৰা সময় আহি আছে। আহিন মাহত এই জালুক গছ ৰোৱা হয়। আপোনালোকে যদি জালুক ৰুম বুলি ভাবিছে, এতিয়াই এজোপা তামোল গছৰ গুৰিত অলপ গোবৰ পেলাই ৰাখক, শুকান গোবৰ কোৰ মাৰি এটা ঢেপি কৰি ৰাখক। সেই ঢাপটোতে আপুনি আহিন মাহত ইয়াক ৰোপণ কৰিব লাগিব। এয়া চাওক, জালুক লাগিবলৈ আৰম্ভ কৰিছে। এই জালুকবিলাক ঠিক পুৰত হওঁ হওঁ হওঁতেই আপোনাৰ জালুক গছৰ গুৰিত কিছুমান লতিকা বগাই যাব। সেই লতিকাডাল, আমাৰ পুৰণি প্ৰবাদ আছে যে জালুক চুৰ কৰি আনিলেহে হয়, মানে লতিকাডাল এনেকুৱা ধৰণেৰে আপুনি টান মাৰি আজোৰ মাৰি আনিব লাগিব। আজোৰ মাৰি লৈ আহিলে তাৰ যিকেইটা প্ৰয়োজনীয় শিপা সেইকেইটা আহিব, যিকেইটা অপ্ৰয়োজনীয় ঘূৰা শিপা সেইকেইটা তাত থাকি আহিব। তেনেকৈ আপুনি আনি এতিয়াই যিটো ভেটি কৰি ৰাখিব, সেই ভেটিটোত অলপ পানী ছটিয়াই বোকা কৰি ল'ব। বোকা কৰি লৈ আপুনি জালুকৰ ডালকেইটা ৰুই দিব। আপুনি এবছৰৰ পিছতেই জালুক ছিঙিবলৈ সক্ষম হ'ব। বৰ্তমান বজাৰত এতিয়া জালুক 1 কেজিত 1000 টকা। আপুনি যদি এজোপা ভাল জালুক কৰি ল'ব পাৰে, তামোল গছ, সাঁচি গছ বা যিকোনো গছত আপুনি ইয়াৰ খেতি কৰিবলৈ সক্ষম হ'ব। যদি এজোপা জালুক গছ আপুনি কৰি ল'ব পাৰে, তেতিয়া আপুনি কমেও 5 কেজি জালুক পাব, মানে এজোপা গছৰ পৰা আপুনি 5000 টকা পাব। গতিকে চাওক, ইমান এটা সুন্দৰ খেতি যিটো আপুনি কেঁচা গোবৰৰ বাদে একো দিবই নালাগে। ইয়াৰ আপুনি জালুক গছ এজোপা ৰুই লওক। ইয়াৰ পিছত কিছুমান পদ্ধতি আছে, জালুকৰ গুটি কেনেকৈ বৃদ্ধি কৰিব পাৰি, কেনেকৈ পোকৰ পৰা ৰক্ষা কৰিব পাৰি, মই পৰ্যায়ক্ৰমে সেই ভিডিঅ'সমূহ আপলোড কৰিম, আপোনালোকে চাই যাব। নিশ্চয় আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই উপকৃত হ'ব বুলি ভাবিয়ে মই এই ভিডিঅ'সমূহ দি আহিছোঁ। নিশ্চয় আপুনি যদি আপোনাৰ ঘৰত জালুক নাই, এইবাৰ এডাল নিশ্চয় জালুক ৰুব। আপোনাৰ প্ৰয়োজনীয় জালুকৰ অভাৱখিনিও আপুনি পূৰণ কৰিব পাৰিব, বিক্ৰী কৰিব পাৰিব আৰু আপুনি আৰ্থিকভাৱে লাভৱান হ'ব পাৰিব। মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ। আজিলৈ আহোঁ।